বহুত নিজে অনুতপ্ত, এই কামটো মই কৰিব নালাগিছিলে। মই বহুত এনেকৈ সংগঠনতো ফুৰোঁ, বহুত কিবা কাম কৰোঁ, কিন্তু এইটো নকৰাকৈও বহুত প্ৰতিবাদ কৰিব পাৰি। কিন্তু মোক চবে যেতিয়া উটঙাই দিলে, তোমাৰ কাৰণে তোমালোকে এনেকুৱা কৰিলে আন মানুহখিনি ষ্টপ হৈ যাব, এনেকুৱা হ'লে আন্দোলন ষ্টপ হৈ যায় সেইবুলি ক'লে, সেই খাতিৰতহে মই কৰিবলৈ বাধ্য হ'লোঁ। চৰকাৰৰ ওচৰত মই নিবেদন জনাইছোঁ যে আমাৰ এইটো মোৰ ভুল হৈছে, চবৰে ভুল হৈছে, প্ৰত্যেকে কেনেকৈ জনায় মই নাজানো, মই মোৰ ফালৰ পৰা নিবেদন জনাইছোঁ এইটো মোক যেন চৰকাৰে কিবা মোৰ ভুল হৈছে এই ভুলখিনি ক্ষমা কৰে। কিন্তু তেওঁলোকৰ আগতে কিছুমানৰ প্ৰি প্লেন আছিলে, মোৰ সেইটো নাছিলে। কিন্তু মোৰ নাছিলে যদিও মই যেতিয়া আহিলোঁ চবে ক'লে যে প্ৰতিবাদটো ষ্টপ হৈ যাব, আপুনি এনেকুৱা কৰক, আপুনিও বয়সস্থ মানুহ। মই যিটো সঁচা সেইটো কৈছোঁ আৰু, আপুনিও বয়সস্থ মানুহ। কোনে কৈছিলে আপোনাক? কোনোবাকে মানে পিছফালৰ পৰা বহুতখিনিয়ে মোক কৈছে, গোটেইখিনিয়ে টনা আজোৱা কৰি আগলৈ উলিয়াই হেৰি কৰি দিছে। মই একেবাৰে সন্মুখত আহিহে মই পিছত মানে মানুহ, আৰু সেই সময়ত নিজৰ যেতিয়া কিছুমান হেৰুৱা হয় সেই হেৰুৱা মানুহে বুজি পায়। তাৰপিছতে মোৰ মনে মগজেও মানে কিবা খুব কিবা হেৰি হ'ল, যদি মই গ'লে এনেকুৱা হ'লেই এগৰাকী তাৰমানে আগৰ পৰা তেওঁলোকৰ তাই প্ৰি প্লেন থকা, বহুত নিজে অনুতপ্ত, এই কামটো মই কৰিব নালাগিছিলে। মই বহুত এনেকৈ সংগঠনতো ফুৰোঁ, বহুত কিবা কাম কৰোঁ, কিন্তু এইটো নকৰাকৈও বহুত প্ৰতিবাদ কৰিব পাৰি। কিন্তু মোক চবে যেতিয়া উটঙাই দিলে, তোমাৰ কাৰণে তোমালোকে এনেকুৱা কৰিলে মানুহখিনি ষ্টপ হৈ যাব, এনেকুৱা হ'লে আন্দোলন ষ্টপ হৈ যায় সেইবুলি ক'লে, সেই খাতিৰতহে মই কৰিবলৈ বাধ্য হ'লোঁ। চৰকাৰৰ ওচৰত মই নিবেদন জনাইছোঁ যে আমাৰ এইটো মোৰ ভুল হৈছে, চবৰে ভুল হৈছে, প্ৰত্যেকে কেনেকৈ জনায় মই নাজানো, মই মোৰ ফালৰ পৰা নিবেদন জনাইছোঁ এইটো মোক যেন চৰকাৰে কিবা মোৰ ভুল হৈছে এই ভুলখিনি ক্ষমা কৰে। কিন্তু তেওঁলোকৰ আগতে কিছুমানৰ প্ৰি প্লেন আছিলে, মোৰ সেইটো নাছিলে। কিন্তু মোৰ নাছিলে যদিও মই যেতিয়া আহিলোঁ চবে ক'লে যে প্ৰতিবাদটো ষ্টপ হৈ যাব, আপুনি এনেকুৱা কৰক, আপুনিও বয়সস্থ মানুহ। মই যিটো সঁচা সেইটো কৈছোঁ আৰু, আপুনিও বয়সস্থ মানুহ। কোনে কৈছিলে আপোনাক? কোনোবাকে মানে পিছফালৰ পৰা বহুতখিনিয়ে মোক কৈছে, গোটেইখিনিয়ে টনা আজোৱা কৰি আগলৈ উলিয়াই হেৰি কৰি দিছে। মই একেবাৰে সন্মুখত আহিহে মই পিছত মানে মানুহ, আৰু সেই সময়ত নিজৰ যেতিয়া কিছুমান হেৰুৱা হয় সেই হেৰুৱা মানুহে বুজি পায়। তাৰপিছতে মোৰ মনে মগজেও মানে কিবা খুব কিবা হেৰি হ'ল, যদি মই গ'লে এনেকুৱা হ'লেই এগৰাকী তাৰমানে আগৰ পৰা তেওঁলোকৰ তাই প্ৰি প্লেন থকা, বহুত নিজে অনুতপ্ত, এই কামটো মই কৰিব নালাগিছিলে। মই বহুত এনেকৈ সংগঠনতো ফুৰোঁ, বহুত কিবা কাম কৰোঁ, কিন্তু এইটো নকৰাকৈও বহুত প্ৰতিবাদ কৰিব পাৰি। কিন্তু মোক চবে যেতিয়া উটঙাই দিলে, তোমাৰ কাৰণে তোমালোকে এনেকুৱা কৰিলে মানুহখিনি ষ্টপ হৈ যাব, এনেকুৱা হ'লে আন্দোলন ষ্টপ হৈ যায় সেইবুলি ক'লে, সেই খাতিৰতহে মই কৰিবলৈ বাধ্য হ'লোঁ। চৰকাৰৰ ওচৰত মই নিবেদন জনাইছোঁ যে আমাৰ এইটো মোৰ ভুল হৈছে, চবৰে ভুল হৈছে, প্ৰত্যেকে কেনেকৈ জনায় মই নাজানো, মই মোৰ ফালৰ পৰা নিবেদন জনাইছোঁ এইটো মোক যেন চৰকাৰে কিবা মোৰ ভুল হৈছে এই ভুলখিনি ক্ষমা কৰে। কিন্তু তেওঁলোকৰ আগতে কিছুমানৰ প্ৰি প্লেন আছিলে, মোৰ সেইটো নাছিলে। কিন্তু মোৰ নাছিলে যদিও মই যেতিয়া আহিলোঁ চবে ক'লে যে প্ৰতিবাদটো ষ্টপ হৈ যাব, আপুনি এনেকুৱা কৰক, আপুনিও বয়সস্থ মানুহ। মই যিটো সঁচা সেইটো কৈছোঁ আৰু, আপুনিও বয়সস্থ মানুহ। কোনে কৈছিলে আপোনাক? কোনোবাকে মানে পিছফালৰ পৰা বহুতখিনিয়ে মোক কৈছে, গোটেইখিনিয়ে টনা আজোৱা কৰি আগলৈ উলিয়াই হেৰি কৰি দিছে। মই একেবাৰে সন্মুখত আহিহে মই পিছত মানে মানুহ, আৰু সেই সময়ত নিজৰ যেতিয়া কিছুমান হেৰুৱা হয় সেই হেৰুৱা মানুহে বুজি পায়। তাৰপিছতে মোৰ মনে মগজেও মানে কিবা খুব কিবা হেৰি হ'ল, যদি মই গ'লে এনেকুৱা হ'লেই এগৰাকী তাৰমানে আগৰ পৰা তেওঁলোকৰ তাই প্ৰি প্লেন থকা।